নিৰ্বাচন সমাগত ইতিমধ্যে সেই কথা সকলোৱে জানে আৰু ই এক গণতান্ত্ৰিক প্ৰক্ৰিয়া য'ত গণতান্ত্ৰিক দেশ এখনত নিৰ্বাচনটো এটা প্ৰক্ৰিয়া কিন্তু সেই নিৰ্বাচন অহাৰ লগে লগে একাংশ ৰাজনৈতিক নেতাই প্ৰতি মুহূৰ্তে মুহূৰ্তে সাধাৰণ জনতাক দি যায় বিভিন্ন প্ৰতিশ্ৰুতি কেতিয়াবা সেইবোৰ পালন কৰে কেতিয়াবা সেইবোৰ ব্যৰ্থ হৈ পৰে এনেধৰণৰ এখন ছবি দেখুৱাবলৈ এই মুহূৰ্তত যোৰহাটৰ ৰংদৈ দগাঁৱত আহি উপস্থিত হৈছোঁ প্ৰথমতে ছবিখন দেখুৱাই লওঁ সতীৰ্থৰ জৰিয়তে তাৰপিছত আপোনালোকক সবিশেষ মই জনাবলৈ চেষ্টা কৰিম সতীৰ্থই যদি কেমেৰাই দেখুৱায় তেনেহ'লে আপুনি চাব যে এই যিখন ঘৰ আমি দেখুৱাইছোঁ ঘৰখনৰ ওপৰত যদি জুম কৰি দেখুৱাই চালিখন এখন ত্ৰিপালেৰে চালি দিয়া আছে আৰু তলত বাৰাণ্ডাখন কেইখনমান তিনপাত দি পেলাই যেনে তেনে এখন ঘৰ আছে আৰু কিন্তু এই ঘৰখনতো মানুহ থাকে এইকাৰণেই কৈছোঁ যে এই ঘৰখন বিচাৰি তেওঁলোকে বহুবাৰ আবেদন কৰিছে কিন্তু কোনোবাৰেই তেওঁলোকে ঘৰখন নাপায় তেওঁলোকে ঘৰখনৰ পৰা বঞ্চিত হয় আৰু এই বিপুল শইকীয়া নামৰ যিজন ব্যক্তিক মই দেখুৱাইছোঁ এই মুহূৰ্তত সতীৰ্থৰ কেমেৰাত ব্যক্তিজনৰ দুইখন ভৰিয়েই এটা দুৰ্ঘটনাত পতিত হৈ দুহেজাৰ আঠ বৰ্ষতেই তেওঁ শাৰীৰিকভাৱে অসুস্থ হৈ পৰে যাৰ বাবে তেওঁ দিন হাজিৰা কৰিবলৈও এতিয়া অপাৰক তাৰ সমানে পত্নীক আপুনি দেখিছে পত্নীও শাৰীৰিকভাৱে অসুস্থ এই বিষয়বোৰৰ সন্দৰ্ভত মই অকণমান কথা পাতিম শইকীয়ানগৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি উঠিব নালাগে হ'ব আপোনাৰ পৰা জানিবলৈ বিচাৰিম যে কিমান দিনৰ পৰা এই শাস্তি ভোগ কৰিবলগীয়া হৈছে এখন ঘৰ বিচাৰি চৰকাৰী এটা সাহায্য বিচাৰি কিমান দিন অহা যোৱা কৰিবলগীয়া হৈছে প্ৰায়ে অহা যোৱা কৰিবলগীয়া হৈছে প্ৰায়ে গৈ থাকোঁ মানে মিছেছো যায় আজিলৈকে মানে তাহাঁতি কোনো কাণ খাই দিয়া নাই এনেই দিছোঁ বুলি কৈ থাকে কি <laughs> কয় তেখেতে তেখেতসকলে হ'ব হ'ব বুলিয়ে কৈ আছে কিন্তু হ'ব বুলি হ'লেতো এতিয়া ধৰক দুহেজাৰ চৌবিছ পালে চৌবিছত লাষ্টেই হৈ যাওঁ সেই চৌবিছতো এতিয়া ঘৰ দিয়া ড্ৰাইভাৰ কথাই শুনিছোঁ প্ৰেচিডেণ্ট কোন হেৰি কথা হ'ল যে আপোনাৰ এই ভৰিখনে আপুনি কিমান দিন ধৰি পেলাই কাম কৰিব পৰা নাই মই প্ৰায়ে বছৰটো একদম নেট আহক কিমান দিন তেনেকৈ থাকিবলগীয়া মানে প্ৰায় এতিয়া ধৰক এতিয়া যদি কামলৈ যাওঁ দুদিন কৰিলে আকৌ চাৰিদিন বহিব লাগে চৰকাৰী একো সাহায্য নাই অন্ন ব্ৰ বাসস্থানৰ কথা কোৱা হয় যিসমূহ মানুহৰ মৌলিক অধিকাৰ কিন্তু সেই মৌলিক অধিকাৰৰ পৰা বঞ্চিত হৈছে বিপুল শইকীয়াৰ পৰিয়ালটো চাৰিজনীয়া এটা পৰিয়াল পত্নীও শাৰীৰিকভাৱে যথেষ্ট অসুস্থ মই পত্নীৰ পৰা অকণমান জানিব বিচাৰিম যে বহুতবাৰ অহা যোৱাৰ পিছত এতিয়া অৰুণোদয়টো যেনে তেনে পাইছে নমস্কাৰ আপোনালোকৰ ফালে মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু মই মানে পঞ্চায়তলৈ গৈ ভাগৰি পৰিছোঁ কেলৈনো আজি মই সভাপতিক দি থৈছোঁ এপ্লিকেশ্যন দিলোঁ তাৰপিছতে এতিয়া ব্লগত দিছোঁ আৰু ভিডিঅ'বোৰ দিছোঁ আৰু পঞ্চায়ততো দিছোৱেই আৰু হিতেন গোস্বামী ছাৰগুৰিটো মই দিছোঁ তেখেতসকলে এতিয়ালৈকে মোক একো ফালৰ পৰা একো দিয়া নাই মোক ছোৱালী এজনী আপুনি জিলা উপায়ুক্তৰ ওচৰলৈ গৈ গৈছোঁ কালিও তাত পেলাই থৈ আহিছোঁ কাগজ ঘৰ এটা বিচাৰি আৰু ব্লগত গৈছোঁ কালি কালি গৈ পেলাই মই দি থৈ আহিছোঁ হ'ব বুলি কৈছে কিন্তু আগতো হ'ব বুলিয়ে কয় এতিয়ালৈকেও মানে হ'ব হ'ব কয় আৰু এতিয়া সভাপতি ছেক্ৰেটাৰী প্ৰেছিডেণ্ট সকলোৱে মোৰ ঘৰৰ ভিতৰখন চাই গৈছেহি আৰু হেৰিয়ে মেম্বাৰেও আহি হ'ব হ'ব বুলিয়ে কৈ আছে এতিয়ালৈকেতো মই একো ফালৰ পৰা একো এটা পোৱা নাই তাকে অৰুণয়টো যোৱা মাহৰ পৰা দিছোঁ বুলি কৈছে কিন্তু বাকী যিবোৰ সা সুবিধা নাই পোৱা স্বামী আপোনাৰ অসুস্থ আপুনি অসুস্থ ঘৰ মানে মই ভাল পালে যাওঁ বেয়া পালে আজি মানে ষোল্ল দিন এয়া বিচনাতে পৰি থকাৰ নিচিনা কালিৰ পৰা অকণমান খোজ কাঢ়িছোঁ মোৰ মানে খোজ কাঢ়োঁতে ভৰিও বিষায় মূৰৰ বিষ আছে সিফালেদি মোৰ পেটৰ হেৰি হৈছে ডক্টৰে মোক জনপ্ৰতিনিধিলে আপুনি এন কে টিভিৰ জৰিয়তে কি আহ্বান জনাব কি ক'ব বিচাৰিব তেওঁলোকক মই এটা কথাই তেখেতসকলক জনাওঁ যে মোক ঘৰটো অইন নিদিলেও মোক ঘৰটো দিয়ক আৰু মোৰ ছোৱালীজনী মুখলৈ চাই মোৰ ছোৱালী এজনী এতিয়া ডিগ্ৰী পাছ কৰি আছে এইটো ঘৰতে থাকি ৰাতি বৰষুণ দিলে আমি নুশোঁ ছোৱালীয়ে মই দেউতাকে বহি থকাৰ নিচিনাই আমি তেনেকৈয়ে থাকোঁ টিউপাল এখন দি মেলি তেনেকৈয়ে হেৰি কৰি থাকোঁ ছোৱালীজনীয়ে কান্দে মা আমাৰনো চবেই পায় আমিনো নাপাওঁ নে তেনেকৈ গৈয়ে কান্দে আৰু মই তাইক কওঁ নেকান্দিবা আমাৰ কপালত যিটো আছে আমি সেইটোকে ল'ম দিলে পাম নিদিলে নালাগে আমাক কি কাৰণত আচলতে জনপ্ৰতিনিধিসকলে তেওঁলোকৰ ঘৰটো দিব লাগে বুলি ভবা নাই সেই কথাটো এটা আশ্চৰ্যকৰ বিষয় কিন্তু মই আকৌ এবাৰ কৈছোঁ মই নিজে আহি প্ৰথম ঘৰখন চাইছোঁ ওপৰত এখন ত্ৰিপাল আৰু বৰষুণ দিলে আপুনি মই কোনো কটাব নোৱাৰে যিসময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে গাঁৱে গাঁৱে থাকি ৰাইজৰ মাজত থকাৰ যি কাৰ্যসূচী লৈছে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি আহিব নালাগে যদি আপুনি এজন বিষয়াক চৰকাৰী বিষয়াক ইয়ালৈ পঠিয়াই বা কোনোবা এজন পালি নেতাক যদি ইয়ালৈ পঠিয়াই তেনেহ'লে বৰষুণৰ বতৰত ৰাতিটো শুই চালে বিপুল শইকীয়াৰ ঘৰখনত কেনে পৰিৱেশৰ সূচনা হয় সেয়া নিশ্চয় আপুনি অনুমান কৰিব পাৰিব বা তাৰপাছত আপুনি এই লোকজনে এখন ঘৰ পাব লাগে নে নালাগে সেই কথা আপুনি গম পাব গতিকে অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনকো এই বিষয়টো ভালদৰে এটা চৰজমিন তদন্ত কৰিবলৈ অনুৰোধ জনাইছোঁ যে আপোনালোকে এবাৰ এই পৰিয়ালটোৰ কাষলৈ আহক আৰু এই পৰিয়ালটোক বিপদৰ সময়ত অকণমান উদ্ধাৰ কৰাৰ চেষ্টা কৰক